ভাৰতবৰ্ষৰ সৰ্ববৃহত পাব্লিক চেক্টৰৰ বেংক এছ বি আই অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকত আপোনাৰ একাউণ্ট আছে নেকি? যদি আছে তেন্তে সাৱধান, কিয়নো ষ্টেট বেংকত টকা জমা থ'লে সেই টকা বেংকৰ কৰ্মচাৰীয়ে জালিয়াতিৰে ওলাই নিব পাৰে আপোনাৰ একাউণ্টৰ পৰা। এনেকুৱা এক ভয়ংকৰ ঘটনাই সংঘটিত হৈছে এইখন অসমত। যদি আপোনাৰো ষ্টেট বেংকত একাউণ্ট আছে তেন্তে আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাওক, নহ'লে কিন্তু ভৱিষ্যতে আপুনিও ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব। যদি আপোনাৰ ষ্টেট বেংকত একাউণ্ট আছে তেন্তে এতিয়াই ভিডিঅ'টোত এটা লাইক কৰি দিয়ক আৰু কমেণ্ট বক্সত এছ বি আই বুলি লিখক। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ। তো বন্ধুসকল, বলক আমি ভালদৰে জানি লওঁ ঘটনাটো আচলতে কি হৈছে। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। বেংকত টকা জমা থওঁতে আপুনি সাৱধান হওক, কিয়নো এইবাৰ বেংকৰ কৰ্মচাৰীয়ে জালিয়াতিৰে সৰকালে জমা ধন। ভাৰতীয় ষ্টেট বেংকত টকা জমা ৰাখি এইবাৰ সৰ্বশান্ত হ'ল এগৰাকী মহিলা। এইখন অসমতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এইবাৰ বেংকৰ কৰ্মচাৰীয়ে জালিয়াতিৰে সৰকাই নিলে জমা ধন। বেংকত টকা জমা থওঁতে সাৱধান হওক আপুনি। জমা ধন সৰলোকি কৰিব পাৰে বেংকৰ কৰ্মচাৰীয়ে। বেংকৰ কৰ্মচাৰীৰ বিৰুদ্ধে জমা ধন সৰলোকি কৰাৰ ভয়ংকৰ অভিযোগ উত্থাপন হৈছে। এগৰাকী মহিলাৰ 38,000 টকা সৰকোৱাৰ অভিযোগ উত্থাপন হৈছে। বঙাইগাঁৱৰ অভয়াপুৰীৰ এছ বি আইৰ শাখাত সংঘটিত হৈছে এই ঘটনা। দীপালী বালা ৰায় নামৰ মহিলাগৰাকীয়ে বেংকত জমা থৈছিল 39,000 টকা আৰু নিৰক্ষৰ মহিলাগৰাকীক টিপছৈ জাল কৰি উলিয়াই নিলে জমা ধন। দীপেন ৰায় নামৰ বেংকৰ কৰ্মচাৰী এগৰাকীৰ বিৰুদ্ধে এই জালিয়াতিৰ ভয়ংকৰ অভিযোগ উত্থাপন হৈছে। উল্লেখযোগ্য যে অভয়াপুৰীৰ এছ বি আইৰ শাখাত কৰ্মৰত অস্থায়ী কৰ্মচাৰী হৈছে দীপেন ৰায়। সেয়েহে আপুনি এতিয়াৰ পৰা বেংকত টকা জমা থ'বলৈ যাওঁতে বেংকৰ সকলো কৰ্মচাৰীৰ আগত সকলো তথ্য শ্বেয়াৰ নকৰিব। কিছুমান সাৱধানতা বা আপুনি সতৰ্কতা অৱলম্বন কৰক, তেতিয়াহে আপোনাৰ ধন সুৰক্ষিত হৈ থাকিব।